जसं देहि विद्या देहि शक्ति देहि नमस्तुते कल्याणमस्तु बासाह गुरुदेव एतिया दुयु निज निज आसन ग्रहण करा हाल गुरुदेव মই শিকোৱা শ্লোকবোৰ তোমালোকৰ বাৰু মনত আছে নে আছে গুৰুদেৱ লব গুৰুদেৱ তুমি গোৱাচোন ভাল গুৰুদেৱ হিতবাল ক্ষেত্ৰীয়বাল ব্ৰহ্মা তেজুবাল বালান এক ব্ৰহ্মত্ৰতে সৰ্বস্থানে স্থানিবে লব তুমি দেখিছো খুব সুন্দৰকৈ মনত ৰাখিছা বাৰু কুখ এইবাৰ তুমি কোৱাচোন ভাল গুৰুদেৱ समस्ताप কুখ তুমিও দেখিছো খুব সুন্দৰকৈ মনত ৰাখিছা বাৰু কুখ কোৱাচোন এই কথাষাৰ কোনে কৈছিল মহৰ্ষি বিশ্বামিত্ৰই গুৰুদেৱ মহৰ্ষি বিশ্বামিত্ৰই লব গুৰুদেৱ তুমি কোৱাচোন বিশ্বামিত্ৰ মুনিয়ে এই কথাষাৰ কেতিয়া কৈছিল বশিষ্ঠ মুনিৰ লগত যুদ্ধত পৰাজিত হয় গুৰুদেৱ সুন্দৰ সুন্দৰ বাছা বাৰু কুখ গুৰুদেৱ কোৱাচোন এইয়া ৰামায়ণৰ কোন কাণ্ডৰ কথা কুখ হয় হয় বাছা বাল্যকাণ্ড ৰামায়ণৰ কথা তোমালোকে দেখিছো খুব সুন্দৰকৈ মনত ৰাখিছা এতিয়া তোমালোকৰ কিবা প্ৰশ্ন আছে যদি মোক সুধিব পাৰা বাছা
ৰামচন্দ্ৰ হয় গুৰুদেৱ। অ ৰামচন্দ্ৰটো ৰজা আৰু ৰজা সকলোৰে পিতা আমাৰ আৰু পিতা নে গুৰুদেৱ? অ তোমালোকৰ বাৰু সেইবিলাক কথা তোমালোকে পাছত জানিবা বাছাহঁত গুৰুদেৱ যিহেতু তোমালোক হলা ক্ষত্ৰিয়ৰ কুলোদ্ভৱ গতিকে শাস্ত্ৰ অধ্যয়নৰ লগতে যুদ্ধাদি কৌশলসমূহ জনাটো তোমালোকৰ অতিকে প্ৰয়োজনীয় সেইবাবে বাছাহঁত তোমালোকক অতদিনে মই ভিন্ন ভিন্ন যুদ্ধৰ কৌশলসমূহ দেখুৱাই আহিছোঁ সেয়েহেতু বাছাহঁত গুৰুদেৱ আজি তোমালোকে পৰীক্ষা পৰীক্ষা পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব প্ৰথমতে মোৰ সন্মুখত মই শিকোৱা ধনুবিদ্যাৰ কৌশলসমূহ প্ৰদৰ্শন কৰি দেখুৱাচোন ভাল গুৰুদেৱ আজি তোমালোকক মই কেইটামান বাহু যুদ্ধৰ কৌশল দেখুৱাম বাহু যুদ্ধ তোমালোকে ভালদৰে আয়ত্ত কৰি মোৰ সন্মুখত প্ৰদৰ্শন কৰিবা এতিয়া তোমালোকে চেষ্টা কৰাচোন ভাল গুৰুদেৱ তোমালোকে গভীৰ নিষ্ঠাৰে সকলো বিদ্যা গ্ৰহণ কৰি গুৰুৰ হৃদয় জয় কৰিব পাৰিছা মোৰ বিশ্বাস তোমালোকে ভৱিষ্যতে হৈ পৰিবা এই জগতৰ একোজন মহাযোদ্ধা বাৰু বাছাহঁত গুৰুদেৱ এতিয়া যোৱা কুটিৰত গৈ খন্তেক বিশ্ৰাম কৰা ভাল গুৰুদেৱ বলা ভাই না দাদা শৈত্যম সামান্য দুটি শিশুৱে ক'ত পালে এনে অসীম বিক্ৰম মাত্ৰ এবাৰ দেখুৱাই দিলেই কাৰ্যত কৰে ৰূপায়ণ
নহয় মই পাহৰিছিলোঁৱেই নহয় এওঁলোক সামান্য বালক প্ৰভু শ্ৰীৰামৰ ৰক্তজাৰ শিৰে শিৰে হৈ প্ৰবাহিত জানকী ৰাখিক যাৰ শিৰৰ ভূষণ তেনে ক্ষেত্ৰত আছে জানো কিবা অসম্ভৱ ধন্য ধন্য বাল্মীকি ধন্য ধন্য বাল্মীকি ধন্য ধন্য তোমার জীবন ৰজা ৰামচন্দ্ৰই অশ্বমেধ যজ্ঞৰ বাবে তোকেহে বাছনি কৰিছে কম ভাগ্য কথা নে বাৰু হেৰো ভাগ্য নুফুলিলে হ'বনে তোৰ বাবে মই যিখনে কষ্ট কৰিছো তোক তুলিছো পালিছো খুৱাইছো বুৱাইছো এতিয়া মুকা ৰজা ঘৰীয়া মানুহ বুইছ বাদু বল পলম কৰিলে ৰজাৰ ৰুখত পৰি আমাৰ সান্দো খবালি তল পৰিব বল বল ৰাম বুলিলে